মোৰ ঘৰত তাৰমানে 4 বছৰ ধৰিবলৈ 4 বছৰমান অনুমান কৈছোঁ, মই 2 বছৰৰপৰাহে জানো তেওঁলোক থাকে বুলি। বৰ্ণালী দত্ত ভূঞা আৰু মুন দত্ত ভূঞা ভাড়া, মানে তেওঁলোকক মই ভাড়া, মোৰ মানুহজন তেতিয়া আছিলে, তেওঁলোকে লৈছে, কিন্তু মই এগ্ৰিমেণ্ট কৰিব লাগে নহয়, এগ্ৰিমেণ্টৰ কাগজ খুজি আছোঁ। আজি ইমান বছৰে এগ্ৰিমেণ্ট নাই বুলি কয়, কাগজ নাই বুলি কয়, গতিকে মানে মই কৈছোঁ যে খালী কৰি দিয়া, যিহেতু এগ্ৰিমেণ্ট নহ'লে ইয়াত মানে নহয়। তাৰপিছৰপৰা ক'লে যে বাইদেউ আপোনাক কাগজ দিম, আমি ইয়াত নাই, লখিমপুৰলৈ গৈছোঁ। তেনেকৈ তেনেকৈ পিছুৱাই থাকে, সদায় লগ ধৰিলে আমি আহিলে তেওঁলোক নাথাকে, তেনেকুৱা হৈ আছে আৰু। তাৰপিছতে অক্টোবৰৰপৰা ভাড়া দিয়া বন্ধ কৰি দিলে। মই বোলো আপোনালোকে 4 মাহ হ'ল এতিয়ালৈকে, অক্টোবৰ, নৱেম্বৰ, ডিচেম্বৰ, জানুৱাৰী, ফেব্ৰুৱাৰীতহে মই এফ আই আৰ দিছোঁ। মই কৈছোঁ আপোনালোকে ভাড়াটো দিয়ক। তাৰপিছত ভাড়াটো নিদিয়ে, বাবে সোমাব নিদিয়ে, কওঁ বোলে ইমান দামী মাটি, তেওঁলোকে অকুপাই কৰে ধান, ইমান দামী মাটি আমাক পইচা দিয়ক ওলাবৰ কাৰণে, তেনেকুৱা কৰে আৰু। মানে খুব বেয়া ব্যৱহাৰ এটা, সোমাব যাতে মই নোৱাৰোঁ। আৰু মই কাষত 2টা পাৰ্ট দিছিলোঁ ভাড়া, সিহঁতকো মানে থাকিব নিদিয়ে। তেতিয়া মানে মই অনুভৱ কৰিছোঁ যে কিবা হেৰি চলি আছে নেকি, কিবা 2 নম্বৰী কাম চলি আছে নেকি বুলি মই ভাবোঁ, যিহেতু ভাড়াতীয়া থাকিব নিদিয়ে। এতিয়া মই মানে কি ৰাইজক অনুৰোধ কৰোঁ যাতে মানে তেনেকুৱা মানুহ ভাড়া দি পেলাই যাতে দুৰ্দশাত ভুগিব। মই বিধৱা মানুহ, মই বিধৱা মানুহ, এনেকুৱা ভাড়া দিলেতো আৰু মোৰ নিচিনা আৰু ভুক্তভোগী হ'ব ন। এইটোৱে মই আপোনালোকৰ চেনেলৰ যোগে অনুৰোধ জনাইছোঁ যাতে তেনেকুৱা ভাড়া কাকো নিদিয়ে। আৰু মই প্ৰায় আহিলে 44 নম্বৰ এখন বলেৰো মই দেখোঁ, তাৰমানে সেইজনক মই ভাড়া দিয়া নাই, কিন্তু তেওঁ মানে চাফাৰী, সেইখন মানে আহি পেলাই সোমাই থাকে, সি বেলেগ মানুহ এজন থাকে। মই তেখেতক প্ৰশ্নও কৰিছিলোঁ যে আপোনাকতো মই ভাড়া দিয়া নাই, আপোনাক আহিলে ইয়াত পাওঁ যে। আৰু কালি মই যেতিয়া আহিছিলোঁ তেতিয়া মই দৰ্জাখন খোলাৰ লগে লগে মানুহ এজন মানে দৌৰি গৈছে, তেতিয়া ভাবিছোঁ এইটো মানে ভাল কথা নহয়, যিহেতু তেনেকুৱা মই অনুভৱ কৰিছিলোঁ। মোৰ ঘৰত তাৰমানে 4 বছৰ ধৰিবলৈ, 4 বছৰমান অনুমান কৰিছোঁ, মই 2 বছৰৰপৰাহে জানো তেওঁলোক থাকে বুলি। বৰ্ণালী দত্ত ভূঞা আৰু মুন দত্ত ভূঞা ভাড়া, মানে তেওঁলোকক মই ভাড়া, মোৰ মানুহজন তেতিয়া আছিলে, তেওঁলোকে লৈছে, কিন্তু মই এগ্ৰিমেণ্ট কৰিব লাগে নহয়, এগ্ৰিমেণ্টৰ কাগজ খুজি আছোঁ। আজি ইমান বছৰে এগ্ৰিমেণ্ট নাই বুলি কয়, কাগজ নাই বুলি কয়, গতিকে মানে মই কৈছোঁ যে খালী কৰি দিয়া, যিহেতু এগ্ৰিমেণ্ট নহ'লে ইয়াত মানে নহয়। তাৰপিছৰপৰা ক'লে যে বাইদেউ আপোনাক কাগজ দিম, আমি ইয়াত নাই, লখিমপুৰলৈ গৈছোঁ। তেনেকৈ তেনেকৈ পিছুৱাই থাকে, সদায় লগ ধৰিলে আমি আহিলে তেওঁলোক নাথাকে, তেনেকুৱা হৈ আছে আৰু। তাৰপিছতে অক্টোবৰৰপৰা ভাড়া দিয়া বন্ধ কৰি দিলে। মই বোলো আপোনালোকে 4 মাহ হ'ল এতিয়ালৈকে, অক্টোবৰ, নৱেম্বৰ, ডিচেম্বৰ, জানুৱাৰী, ফেব্ৰুৱাৰীতহে মই এফ আই আৰ দিছোঁ। মই কৈছোঁ আপোনালোকে ভাড়াটো দিয়ক। তাৰপিছত ভাড়াটো নিদিয়ে, বাবে সোমাব নিদিয়ে, কওঁ বোলে ইমান দামী মাটি, তেওঁলোকে অকুপাই কৰে ধান, ইমান দামী মাটি আমাক পইচা দিয়ক ওলাবৰ কাৰণে, তেনেকুৱা কৰে আৰু। মানে খুব বেয়া ব্যৱহাৰ এটা, সোমাব যাতে মই নোৱাৰোঁ। আৰু মই কাষত 2টা পাৰ্ট দিছিলোঁ ভাড়া, সিহঁতকো মানে থাকিব নিদিয়ে। তেতিয়া মানে মই অনুভৱ কৰিছোঁ যে কিবা হেৰি চলি আছে নেকি, কিবা 2 নম্বৰী কাম চলি আছে নেকি বুলি মই ভাবোঁ, যিহেতু ভাড়াতীয়া থাকিব নিদিয়ে। এতিয়া মই মানে কি ৰাইজক অনুৰোধ কৰোঁ যাতে মানে তেনেকুৱা মানুহ ভাড়া দি পেলাই যাতে দুৰ্দশাত ভুগিব। মই বিধৱা মানুহ, মই বিধৱা মানুহ, এনেকুৱা ভাড়া দিলেতো আৰু মোৰ নিচিনা আৰু ভুক্তভোগী হ'ব ন। এইটোৱে মই আপোনালোকৰ চেনেলৰ যোগে অনুৰোধ জনাইছোঁ যাতে তেনেকুৱা ভাড়া কাকো নিদিয়ে। আৰু মই প্ৰায় আহিলে 44 নম্বৰ এখন বলেৰো মই দেখোঁ, তাৰমানে সেইজনক মই ভাড়া দিয়া নাই, কিন্তু তেওঁ মানে চাফাৰী, সেইখন মানে আহি পেলাই সোমাই থাকে, সি বেলেগ মানুহ এজন থাকে। মই তেখেতক প্ৰশ্নও কৰিছিলোঁ যে আপোনাকতো মই ভাড়া দিয়া নাই, আপোনাক আহিলে ইয়াত পাওঁ যে। আৰু কালি মই যেতিয়া আহিছিলোঁ তেতিয়া মই দৰ্জাখন খোলাৰ লগে লগে মানুহ এজন মানে দৌৰি গৈছে, তেতিয়া ভাবিছোঁ এইটো মানে ভাল কথা নহয়, যিহেতু তেনেকুৱা মই অনুভৱ কৰিছিলোঁ। এনবি নিউজ, সহজ সৰল ভাষাত নবভাৰতৰ কথা।